অৰিজিনেলখন কোৰ্টত যাবগৈ আকৌ জেক্স কপি মোলৈ আহি যাব আইলৈ আহি যাব তাৰপিছতে আমাৰ কেছ হৈ যাব মই কালি দহটা এঘাৰটা বজাত আহি হ'ব দহটা এঘাৰটা নাহিবি দহটা এঘাৰটা ডাক যাবহে আজি পাতাই দেখোন মই আজি কেনেকৈ যাব আজি মানুহ এভেইলেবল নাই নহয় তোৰ কাগজখন লৈ যাবলৈ মই খৰচ দিম নহয় আৰে খৰচা দিলেও মানুহ নাই এতিয়া ডাক সেই টকৰবোৱা গ'ল টকৰবোৱা গ'ল আৰু মানুহেই নাই কোন যাব আছে এইটো এনেই দিছোঁ চাকা বুলি আপুনি টকৰবোৱা মই হেৰি কৰিব লাগিব গোটেই কেছখিনি লিখিব লাগিব এইটো অলৰেডি এটা পঠিয়াইছিলোঁ আকৌ এতিয়া এবাৰ ৰেজিষ্টাৰ হৈ যাব গোটেই অলপ সৰহকৈ লাগিব এতিয়া পাঁচশ এহেজাৰমান লাগিব এহেজাৰ দিলে বস্তু ঠিক হ'ব ঠিক হ'ব বুলি নহয় ৰেজিষ্টাৰ আপুনি কওক ভাল ধৰণে কওক নম্বৰটো লৈ যাব মই এহেজাৰ দিম আপোনাৰে মোৰ কেছটো ঠিক কৰি যাব লাগিব কওক হ'ব যি পাম লিখিম আৰু মই কালি কালি কাইলৈ নালাগে পৰহি আগদিনাখন আহিবি এইটো যাবহে আজি পৰি ডাক গুচিয়ে গ'ল এতিয়া কাইলৈ যাব ডাকত যাব লাগিব তাৰমানে পৰি ডাক অ’চিয়ে চাব চাই পিনি এইটো ৰেজিষ্টাৰ কৰিব কৰি পিনি আকৌ সেই কাগজখন অৰিজিনেলখন কোৰ্টত যাবগৈ আকৌ জেক্স কপি মোলৈ আহি যাব আইলৈ আহি যাব তাৰপিছতে আমাৰ কেছ হৈ যাব মই কালি দহটা এঘাৰটা বজাত আহি দহটা এঘাৰটা নাহিবি দহটা এঘাৰটা ডাক যাবহে আজি পাতাই দেখোন মই আজি কেনেকৈ যাব আজি মানুহ এভেইলেবল নাই নহয় তোৰ কাগজখন লৈ যাবলৈ মই খৰচ দিম নহয় আৰে খৰচা দিলেও মানুহ নাই এতিয়া ডাক সেই টকৰবোৱা গ'ল টকৰবোৱা গ'ল আৰু মানুহেই নাই কোন যাব আছে এইটো এনেই দিছোঁ চাকা বুলি আপুনি টকৰবোৱা মই হেৰি কৰিব লাগিব গোটেই কেছখিনি লিখিব লাগিব এইটো অলৰেডি এটা পঠিয়াইছিলোঁ আকৌ এতিয়া এবাৰ ৰেজিষ্টাৰ হৈ যাব অলপ সৰহকৈ লাগিব এতিয়া পাঁচশ এহেজাৰমান লাগিব এহেজাৰ দিলে বস্তু ঠিক হ'ব ঠিক হ'ব বুলি নহয় ৰেজিষ্টাৰ আপুনি কওক ভাল ধৰণে কওক নম্বৰটো লৈ যাব মই এহেজাৰ দিম আপোনাৰে মোৰ কেছটো ঠিক কৰি যাব লাগিব কওক হ'ব হ'ব যি পাম লিখিম আৰু মই কালি কালি কাইলৈ নালাগে পৰহি আগদিনাখন আহিবি এইটো যাবহে আজি পৰি ডাক গুচিয়ে গ'ল এতিয়া কাইলৈ যাব ডাকত যাব লাগিব তাৰমানে পৰি ডাক অ’চিয়ে চাব চাই পিনি এইটো ৰেজিষ্টাৰ কৰিব কৰি পিনি আকৌ সেই কাগজখন অৰিজিনেলখন কোৰ্টত যাবগৈ আকৌ জেক্স কপি মোলৈ আহি যাব আইলৈ আহি যাব তাৰপিছতে আমাৰ কেছ হৈ যাব মই কালি দহটা এঘাৰটা বজাত আহি দহটা এঘাৰটা নাহিবি দহটা এঘাৰটা ডাক যাবহে আজি পাতাই দেখোন মই আজি কেনেকৈ যাব আজি মানুহ এভেইলেবল নাই নহয় তোৰ কাগজখন লৈ যাবলৈ মই খৰচ দিম নহয় আৰে খৰচা দিলেও মানুহ নাই এতিয়া ডাক সেই টকৰবোৱা গ'ল টকৰবোৱা গ'ল আৰু মানুহেই নাই কোন যাব আছে এইটো এনেই দিছোঁ চাকা বুলি আপুনি টকৰবোৱা মই হেৰি কৰিব লাগিব গোটেই কেছখিনি লিখিব লাগিব এইটো অলৰেডি এটা পঠিয়াইছিলোঁ আকৌ এতিয়া এবাৰ ৰেজিষ্টাৰ হৈ যাব